আৰু এই মুহূৰ্তত সন্ধিয়াৰ পাঁচটাকৈ গুৰুত্বপূৰ্ণ খবৰ। অসম তথা ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা যুগুতোৱা হৈছে এই গুৰুত্বপূৰ্ণ খবৰবোৰ। বন্ধু বান্ধৱীসকল, যদি চেনেলটোত প্ৰথমবাৰ আহিছে, আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে ভিডিঅ'টোত একোটাকৈ লাইক কৰি উৎসাহিত কৰিব। আৰম্ভ কৰিছোঁ আজিৰ প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ। মোদী চৰকাৰৰ গুৰুত্বপূৰ্ণ সিদ্ধান্ত, বিনামূলীয়া কৰা হ'ল বুষ্টাৰ ড'জ। বন্ধু বান্ধৱীসকল, দেশত পুনৰ বৃদ্ধি পাইছে কৰোণাত আক্ৰান্তৰ সংখ্যা। বৰ্তমান সময়ত দেশত 100,000তকৈ অধিক লোক কৰোণাত চিকিৎসাধীন হৈ আছে। এনে পৰিস্থিতিত সকলো লোকেই টীকাকৰণ কৰাটো অতিকৈ দৰকাৰী। ইয়াৰ পৰিপ্ৰেক্ষিতত চৰকাৰে 18 বছৰৰ ওপৰৰ লোকসকলৰ বাবে বুষ্টাৰ ড'জ বিনামূলীয়া কৰি দিয়া হৈছে। কেন্দ্ৰীয় মন্ত্ৰী অনুৰাগ ঠাকুৰে জনাইছে যে 15 জুলাইৰ পৰা পৰৱৰ্তী 15 দিনলৈ বিনামূলীয়াকৈ প্ৰদান কৰা হ'ব বুষ্টাৰ ড'জ। দেশৰ প্ৰায়বোৰ লোকেই কৰোণাৰ 2 পালি ড'জ ল'লে, যদিও বুষ্টাৰ ড'জটো ল'বৰ বাবে অৱহেলা কৰা দেখা গৈছে। এনে পৰিস্থিতিত মানুহৰ মাজত সজাগতা বৃদ্ধি কৰিবৰ বাবেই এই পদক্ষেপ লৈছে কেন্দ্ৰীয় চৰকাৰে। মহাত্মা গান্ধীৰ প্ৰতিমূৰ্তি ভাঙি লণ্ড বন্ধ, কানাডা প্ৰশাসনক বিহিত ব্যৱস্থা লোৱাৰ দাবী ভাৰত চৰকাৰৰ। বন্ধু বান্ধৱীসকল, বুধবাৰে কানাডাৰ ৰিচমণ্ড হিলৰ বিষ্ণু মন্দিৰত থকা মহাত্মা গান্ধীৰ প্ৰতিমূৰ্তিটো কোনো দুৰ্বৃত্তই ভাঙি লণ্ড বন্ধ কৰে। স্থানীয় আৰক্ষীয়ে এই খবৰৰ নিশ্চিতি প্ৰদান কৰে। জানিব পৰা মতে দুৰ্বৃত্তৰ প্ৰতিমূৰ্তিটো কেৱল ভঙাই নহয়, তাত কিছুমান অশালীন শব্দও লিখি থৈ যায়। ঘটনা সন্দৰ্ভত বৰ্তমান আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে বুলি জানিব পৰা গৈছে। মন্দিৰটোৰ অধ্যক্ষ বুনেন্দ্ৰ দুবেই সংবাদ মাধ্যমৰ জৰিয়তে জনোৱা অনুসৰি, প্ৰতিমূৰ্তিটো স্থাপন কৰাৰ 30 বছৰ সম্পূৰ্ণ হৈছে আৰু ইয়াৰ পূৰ্বে এই ধৰণৰ নিন্দনীয় কাম হোৱা নাছিল। 9 ফুট উচ্চতাৰ ব্ৰজৰ প্ৰতিমূৰ্তিটো দিল্লীত নিৰ্মাণ কৰা হৈছিল আৰু 1988 চনৰ মে মাহত এইটো উন্মোচন কৰা হৈছিল। ইফালে প্ৰতিমূৰ্তি ভঙা সন্দৰ্ভত ভাৰতীয় উচ্চ আয়োগে প্ৰতিক্ৰিয়া প্ৰকাশ কৰি ঘটনাক নিন্দনীয় আখ্যা দিয়াৰ লগতে কানাডা প্ৰশাসনক অতি উচিত ব্যৱস্থা গ্ৰহণৰ দাবী জনাইছে। উচ্চ আয়োগে লগতে কয় যে এই ধৰণৰ অপৰাধৰ ফলত ভাৰতীয় মূলৰ লোকৰ মাজত উদ্বেগ আৰু নিৰাপত্তাহীনতা বৃদ্ধি পাইছে। বন্ধু বান্ধৱীসকল, আপোনালোকৰ মন্তব্য ভিডিঅ'টোৰ কমেণ্টত জনাব। পুনৰ শৰাইঘাট দলঙত অঘটন, দলঙৰ পৰা জাপ যুৱকৰ। বন্ধু বান্ধৱীসকল, পুনৰ শৰাইঘাট দলঙত আত্মহত্যাৰ ঘটনা সংঘটিত হৈছে। পুৰণি শৰাইঘাট দলঙৰ পৰা ব্ৰহ্মপুত্ৰত জঁপিয়াই আত্মহনন যুৱকৰ, শৰাইঘাট দলঙৰ ওপৰতে স্কুটি থৈ আত্মহত্যা যুৱকৰ। যুৱকজন গুৱাহাটী বামুনি মৈদামৰ ৰিণ্টু বৰুৱা বুলি চিনাক্ত কৰা হৈছে। শৰাইঘাট দলঙত উদ্ধাৰ হোৱা স্কুটিখনৰ নম্বৰ হৈছে AS01EW6046। স্কুটিখনৰ লগতে এটা মোবাইল ফোন আৰু এযোৰ চেণ্ডেলো উদ্ধাৰ কৰা হয়। ইয়াৰ পূৰ্বে দেওবাৰে বৰপেটাৰ এজন যুৱকে আত্মহত্যা কৰিছিল ব্ৰহ্মপুত্ৰত জাপ দি। কোভিড সংক্ৰমণ বৃদ্ধি পোৱাত মাস্ক বাধ্যতামূলক কৰিলে এইখন জিলাত। বন্ধু বান্ধৱীসকল, বিগত এটা সপ্তাহৰ পৰা বৃদ্ধি পোৱা কোভিড সংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি অসমৰ কাছাৰ জিলাৰ প্ৰশাসনে জিলাখনৰ জনসাধাৰণৰ বাবে জাৰি কৰিছে এক কঠোৰ নিৰ্দেশনা। চৰকাৰী বিষয়া, চিকিৎসক, পেৰামেডিকেল কৰ্মচাৰীকে ধৰি সকলো লোকৰ বাবে মাস্ক পৰিধান আৰু কোভিড নীতি নিয়ম মানি চলাটো বাধ্যতামূলক কৰা হৈছে। কাছাৰ নেশ্যনেল হেল্থ মিছনে জাৰি কৰা এক নিৰ্দেশনাত এই কথা অৱগত কৰা হৈছে। ইফালে যিকোনো ধৰণৰ সমাৱেশত অংশগ্ৰহণ কৰাৰ সময়ত সকলো লোকে বাধ্যতামূলকভাৱে মাস্ক পৰিধান কৰাটো প্ৰয়োজন। আনহাতে সকলো দোকান তথা ব্যৱসায়িক প্ৰতিষ্ঠানেও হেণ্ড চেনিটাইজাৰ, সামাজিক দূৰত্বকে ধৰি কোভিড আচৰণ সুনিশ্চিত কৰিব লাগিব বুলিও নিৰ্দেশনাত উল্লেখ কৰিছে। দোকান, পেট্ৰল পাম্প, বেংক, মল, চৰকাৰী বেচৰকাৰী কাৰ্যালয় প্ৰৱেশদ্বাৰত বাধ্যতামূলকভাৱে নো মাস্ক নো এণ্ট্ৰি ফলক আঁৰি থ'ব লাগিব। বন্ধু বান্ধৱীসকল, আমাৰ অসমত পুনৰ উদ্বেগজনকভাৱে বৃদ্ধি পাইছে কৰোণাৰ সংক্ৰমণ। তীৰ্থযাত্ৰীৰে ভৰা এখন বাহন পৰিল নদীত, প্ৰবল সোঁতত উঠি গ'ল 4জনকৈ লোক। বন্ধু বান্ধৱীসকল, ক'ত ঘটিছে এই ভয়ংকৰ ঘটনা? উত্তৰাখণ্ডৰ কেদাৰনাথ ভ্ৰমণ কৰি উভতি অহা তীৰ্থযাত্ৰীৰে ভৰা এখন গাড়ী গংগা নৈত পৰি যোৱাৰ এক ঘটনাই শোকাকুল পৰিৱেশৰ সৃষ্টি কৰিছে উত্তৰ প্ৰদেশত। গাড়ীখনত থকা 4জন যাত্ৰী পানীৰ প্ৰবল সোঁতত উঠি যায়। তথ্য অনুসৰি আটাইকেইজনেই আছিল উত্তৰ প্ৰদেশৰ মিৰাটৰ বাসিন্দা। সম্প্ৰীতি নিখোজ হোৱা যাত্ৰী 4গৰাকীৰ সন্ধানত অভিযান অব্যাহত আছে। SDRF বাহিনীৰ মুখপাত্ৰ ললিতা দাস নেগিয়ে জনোৱা মতে, কেদাৰনাথ পথত থকা 82 আৰক্ষী চকীৰ কৰ্ডিলাৰ সমীপত এখন বাহন নদীত পৰি যোৱাৰ খবৰ আজি পোৱা লাভ কৰিছে। ইয়াৰ লগে লগে 82 চকীৰ পৰা উদ্ধাৰকাৰী দলটোৱে সেই স্থানত উপস্থিত হয়। উদ্ধাৰকাৰী দলটোৱে নৈৰ কাষত পৰি থকা গাড়ীখনৰ নম্বৰ প্লেটখন উদ্ধাৰ কৰে। বাহনখনৰ নম্বৰ হৈছে UP 15AD 215।
লগতে উদ্ধার করা হয়েছে কেরিব্যাক মোবাইল আৰু আধার কার্ড আলফালৈ যাব নালাগে জেলতে থাক বৰখাস্তিৰ মুক্তিৰ দাবীৰে ফেসবুক ভৰি পৰাত ডিজেপিৰ এনে মন্তব্য বন্ধু বান্ধৱীসকল প্ৰায় দুমাহ ধৰি কাৰাগাৰত বন্দী হৈ থকা 19 বছৰীয়া ছাত্ৰী বৰখাস্তি বৰগোহাঁইক মুক্তি কৰি দিব লাগে বুলি ছ'চিয়েল মিডিয়াত ব্যাপক ৰূপত প্ৰচাৰ আৰম্ভ হোৱাৰ পিছতে এই সম্পৰ্কত মুখ খুলিছে আৰক্ষী সঞ্চালক প্ৰধান ভাস্কৰ জ্যোতি মহন্তই কবিতা লিখাৰ বাবে 19 বছৰীয়া ছাত্ৰীগৰাকীক কাৰাগাৰত বন্দী কৰি ৰখা বুলি উত্থাপিত অভিযোগ খণ্ডন কৰি আৰক্ষী সঞ্চালক প্ৰধানজনে কয় যে তেওঁ কবিতা লিখাৰ বাবে গ্ৰেপ্তাৰ কৰা হোৱা নাই মহন্তই কয় সেইবোৰ মিছা কথা কবিতা লিখাৰ বাবে তেওঁক আমি গ্ৰেপ্তাৰ কৰা নাই কবিতা লিখক কবিতা ময়ো লিখোঁ কবিতা লিখাত কোনো আপত্তি নাই কিন্তু মই আলফা স্বাধীনলৈ যাব লাগে আনক আলফা স্বাধীনলৈ নিব লাগে সেইবোৰ অত্যাচাৰ কৰিলেহে বিপদ বৰখাস্তিয়ে নিজৰ লগতে আন বহুতকে নিষিদ্ধ ঘোষিত সংগঠনটোলৈ যাব বুলি লিখি থৈছে সত্য কথাটো এয়াই যে আলফা স্বাধীনলৈ যাবলৈ তৎ নোহোৱা হৈছে তেওঁৰ আইজনী তই আলফালৈ যাব নালাগে জেলতে থাক এইদৰে কয় আৰক্ষী সঞ্চালক প্ৰধান মহন্তই ইফালে বৰখাস্তিৰ মুক্তি দাবী তীব্ৰতৰ হোৱাৰ পিছতে অসম আৰক্ষীৰ বিশেষ আৰক্ষী সঞ্চালক প্ৰধান ডিজেপি সিঙেও টুইটযোগে নিজৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে তেওঁ টুইটত কয় তাইৰ ফেচবুক পষ্টত ৰাষ্ট্ৰৰ বিৰুদ্ধে যুদ্ধ তৈয়াৰ কৰিবলৈ এটা নিৰ্দিষ্ট আহ্বান আছে আকৌ কৰিম ৰাষ্ট্ৰদ্ৰোহ যেতিয়া কোনোবাই ৰাজহুৱাভাৱে নিষিদ্ধ সংগঠন এটাৰ প্ৰতি সমৰ্থন স্বীকাৰ কৰে আৰু ভাৰতীয় ৰাষ্ট্ৰৰ বিৰুদ্ধে যুদ্ধ কৰাৰ অভিপ্ৰায় ঘোষণা কৰে আমি আইনীভাৱে সেই ব্যক্তিজনৰ বিৰুদ্ধে গোচৰ চলাবলৈ বাধ্য যথাযথ প্ৰক্ৰিয়া অনুসৰণ কৰি উপযুক্ত আইন আদালতত অভিযোগ পত্ৰ দাখিল কৰা হ'ব আইনক নিজৰ পথ ল'বলৈ দিয়ক অসম আৰক্ষীৰ শীৰ্ষ নেতা দুগৰাকীয়ে দিয়া প্ৰতিক্ৰিয়াক দায়িত্বহীন আখ্যা দিছে বিভিন্নজন ছ'চিয়েল মিডিয়া ব্যৱহাৰকাৰীয়ে উল্লেখযোগ্য যে 18 মে'ৰ দিনা বিদ্ৰোহী কবিতাৰে ফেচবুক পষ্ট দি গ্ৰেপ্তাৰ হৈছিল তিয়কৰ জাজি নদীৰ পাৰৰ বৰখাস্তি বৰগোহাঁই ৰাষ্ট্ৰদ্ৰোহ গোচৰত গ্ৰেপ্তাৰ কৰা হৈছে ছাত্ৰীগৰাকীক জানিব পৰা মতে স্নাতক দ্বিতীয় ষান্মাসিকৰ ছাত্ৰী বৰখাস্তিৰ 18 জুলাইৰ পৰা পৰীক্ষা হৈয়ে ছ'চিয়েল মিডিয়া যোগে ৰাজ্যখনৰ বহুলোকে তেওঁক মুক্তি কৰি দিবলৈ বিশেষভাৱে আহ্বান জনাইছে অসম চৰকাৰক পুৱাই অঘটন চলন্ত ৰেলৰ চেপাত নিহত এজন যুৱক বন্ধু বান্ধৱীসকল ক'ত ঘটিছে এই ভয়ংকৰ ঘটনা পুৱাই অঘটন চলন্ত ৰেলৰ চেপাত নিহত এজন যুৱক পুৱাই এই অঘটন সংঘটিত হৈছে চামগুৰিৰ ৰঙাগড়াত শিলঘাটি গুৱাহাটী অভিমুখী এখন যাত্ৰীবাহী ৰেলৰ চেপাত সংঘটিত হৈ শোকাবহ ঘটনাটো এই পৰ্যন্ত পৰিচয় উদ্ধাৰ হোৱা নাই নিহত যুৱকজনৰ ৰেল আলিত যুৱকজনৰ ক্ষতবিক্ষত মৃতদেহ প্ৰত্যক্ষ কৰি স্থানীয় ৰাইজে খবৰ দিয়ে ৰেল আৰক্ষীক বহু সময় ধৰি এম্বুলেঞ্চ তথা ৰেল বিভাগৰ লোক ঘটনাস্থলী আহি নোপোৱাৰ অভিযোগ একাংশৰ বাঢ়িছে আক্ৰান্তৰ সংখ্যা বিগত 24 ঘণ্টাত ৰাজ্যত কৰোণাত আক্ৰান্ত 590 জন লোক বন্ধু বান্ধৱীসকল ইয়াৰ লগতে এজনৰ মৃত্যু ঘটিছে বুধবাৰে ৰাজ্যখনৰ 590 জন লোকৰ দেহত ধৰা পৰিছে কৰোণা ভাইৰাছৰ অৱস্থিতি ইয়াৰে 60 জন হৈছে কামৰূপ মহানগৰ জিলাৰ আৰু 49 জন হৈছে কামৰূপ জিলাৰ ৰাজ্যত ক্ৰমান্বয়ে উদ্বেগজনকভাৱে বৃদ্ধি পাবলৈ ধৰিছে কোভিড-19 আক্ৰান্তৰ সংখ্যা বুধবাৰে ৰাজ্যখনৰ 590 জন লোকৰ দেহত ধৰা পৰিছে কৰোণা ভাইৰাছৰ অৱস্থিতি ইয়াৰে 60 জন হৈছে কামৰূপ মহানগৰ জিলাৰ আৰু 59 জন হৈছে কামৰূপ জিলাৰ বিগত 24 ঘণ্টাত 5489 জন লোকৰ কোভিড পৰীক্ষা সম্পূৰ্ণ কৰা হৈছে দিনটোত আক্ৰান্তৰ হাৰ হৈছে 10.75% ৰাজ্যখনৰ সম্প্ৰতি এক্টিভ কেছ হৈছে 2584 জন আজি আক্ৰান্তসকলৰ ভিতৰত ধুবুৰী আছে 55 জন আৰু গোৱালপাৰাৰ 50 জন উদ্বেগজনক কথা হ'ল যে বিগত 24 ঘণ্টাত কামৰূপ জিলাত কৰোণাত আক্ৰান্তৰ এজন লোকৰ মৃত্যু হয় আনহাতে 190 জন আক্ৰান্ত লোকে আজি আৰোগ্য লাভ কৰে বন্ধু বান্ধৱীসকল আপোনালোকে এতিয়াই সাৱধানতা অৱলম্বন কৰক নহ'লে বিপদ নিশ্চিত